जादू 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 काइन मास्टर हिकाले मुक जादू साउक अपना लुके ए वीडियो तू रोबो लाइक कमेंट शेयर और सब्सक्राइब के बोले हैसार लाना कोई बो रोबो लाहेला है ऐसों ने दोन कोई प्रथमे काइन मास्टर अट गोई अमी काइन मास्टर तो खोली लालू अरु जीतू वीडियो मोबाइल अट कोरी सिलू माने कैमरा जीतू वीडियो कोरी सिलू ये वीडियो तो अमी यालो यानी लालू ये तो वीडियो तो अमी सिलेक्ट कोरी लालू तार बशत अमी जी किनी प्रोजेक्टियो है किनी रखी बाकी वीडियोर अंको के ता डिलीट कोरी दी ये कैसी कनाट गलू ये पहले लेफ्ट साइड रखी नहीं अमी काटी दी लेफ्ट साइड रखी नहीं काटी दी ये तो प्रोकेट वीडियो तो ये वीडियो दूर पड़ा है अमी और दिस होए जो वीडियो तो बना में किया ये ऐसा हो काको मीडिया को अमी बैकग्राउंड लो व्हाइट व्हाइट बैकग्राउंड को अमी ग्रीन कोई लम तब समी कौन थियो कोई लो लो और तो लो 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 यानी ऐतिहा लेफ्ट साइड है अपना लोग का सॉक साइड नंबर जीत हुआ से ये तो क्लिक कोई ना मी ये तो क्लिक कोई लो या प्लस कोई लो आपको ग्रीन स्किन का नलाब ऊपर ले नीम आपको प्लस सीन और मरीम আৰু লব পুলনি আকৌ এই প্লাছ চিনটো মাৰিম এনেকৈ আমি গ্ৰীন স্কিনখন ক্ৰমান্বয়ে ওপৰলৈ নি থাকিম এতিয়া এখন শেষ হৈ গ'ল আমি আৰু এখন গ্ৰীণ স্কিন ছিলেক্ট কৰি ল'ম আকৌ মেডিয়া লেয়াৰত গৈ মেডিয়াত যাম বেকগ্ৰাউণ্ড হোৱাইট স্ক্ৰীন এইখন আকৌ আমি ক্লিক কৰি দিলে আমি আকৌ গ্ৰীণ কৰি ল'ব পাৰিম গ্ৰীণ আগৰ গ্ৰীণ স্কিনখনৰ গতে আগৰ গ্ৰীণ স্কিনখনৰ দৰে এইখনো আমি ক্ৰমান্বয়ে লাহে লাহে ওপৰলৈ নি থাকিম প্লাস আকৌ ওপৰলৈ আকৌ প্লাস চিনটোত ক্লিক কৰিম আকৌ ওপৰলৈ ক্ৰমান্বয়ে ওপৰলৈ নি থাকিম দেখিছে গ্ৰীণ স্কিনখন কেনেকৈ বাকচটোৰ লগত ওপৰলৈ গৈ আছে ইয়াৰ পিছত আমি এইটো এক্সপৰ্ট কৰিম এতিয়া আমি এই ভিডিঅ'টো এক্সপৰ্ট কৰিম এক্সপৰ্ট কৰাৰ পাছত প্ৰথমে যেনেদৰে কাইন মাষ্টাৰটো খুলি নতুনকৈ বনাইছিলোঁ তেনেদৰে আকৌ নতুনকৈ বনাব লাগিব চাই থাকক ভিডিঅ'টো স্কিপ নকৰাকৈ এয়া এক্সপৰ্ট হ'ল তাৰপৰা আমি বেক কৰি আনিম বেক আকৌ বেক আকৌ বেক নিউ আমি নিউ নতুন কৰি ল'লোঁ আৰু এতিয়া আমি এই বেকগ্ৰাউণ্ডখন আনিব লাগিব অঁ ভুলতে মোৰ ভিডিঅ'টো ক্লিক হৈ গৈছিল এইটো ডিলেট দিলোঁ এতিয়া আমি প্ৰথমে বেকগ্ৰাউণ্ডখন আনি ল'ম এই বেকগ্ৰাউণ্ডখন মই ভিডিঅ'ৰ পৰা কেপচাৰ কৰি থৈছিলোঁ য'ত মই ভিডিঅ'টো কৰিছিলোঁ সেই জেগার ব্যাকগ্রাউন্ড দেখো এ দেখো
তাৰ পাছত আমি লেয়াৰত গৈ ভিডিওটো সিলেক্ট কৰিম। ভিডিওটো সিলেক্ট কৰি এইটো বেকগ্ৰাউণ্ডখনৰ তললৈ লৈ আনিম আৰু স্ক্ৰীনৰ ৰূপত ভিডিওটো কৰি ল'ম। এইটো লৈ আনিলোঁ। এইখন অলপ বহল কৰি দিছোঁ। এইখিনি ক'ত কৰি আছোঁ জানেনে? যিটো ভিডিঅ' লেয়াৰ লৈছিলোঁ এই লেয়াৰটোত ক্লিক কৰিলে আমি ৰাইট চাইডে ক্ৰমা কি বুলি পাম। এই ক্ৰমা কিতে এইখিনি আছে। আকৌ এবাৰ দেখাম চাওক। অঁ, লগতে এখন গুচি গৈছে দেখোন গ্ৰীণ স্কিনখন। কিবা এটা প্ৰব্লেম হৈছে। আকৌ যাম আমি ক্ৰমাকীত যাম। ক্ৰমাকী এইখিনি ইনেবল। মিলাব লাগিব অলপ। কিন্তু গ্ৰীণ স্ক্ৰীণখন লগত গুচি গৈছে, কিন্তু যাব নালাগে। কিয় গৈছে গম পাব ভিডিঅ'টো চাই থাকক। ক্ৰমাকীত গ'লোঁ। আপোনালোকে তলত দেখিছে এই স্ক্ৰীণখনৰ কি কালাৰ। স্ক্ৰীণখনৰ ক্ৰমাকীত চাওক কি কালাৰ, চাওক অৰেঞ্জ হৈ আছে। কিয়নো আমি প্ৰকৃততে স্ক্ৰীণখন গ্ৰীণ লৈছিলোঁ, এতিয়াও গ্ৰীণ ল'ব লাগিব। এতিয়া চাব ভিডিঅ'টো মই প্লে' কৰিম। দেখিছে তলত চিনটো বহি আছে। এইটো আকৌ ক্ৰমাকীত গৈ মিলাব লাগিব অলপ। এইটো মিলাবলৈ অলপ টাইম লাগে, সেইবাবে মই ভালদৰে ভিডিঅ'ত দেখাব নোৱাৰিলোঁ। নহ'লে ভিডিঅ'টো বহুত দীঘল হৈ গ'লহেঁতেন। চাওক ইয়াতে আপোনালোকে এই বস্তুটো মিলাই ল'ব পাৰিব। অলপ প্ৰব্লেম হোৱাৰ বাবে তলফালে ভৰিকেইটা ওলাই থাকিল। এতিয়া আমি এইটো এক্সপৰ্ট কৰিম। এনেদৰেই কাইন মাষ্টাৰৰ সহায়ত আপোনালোকে যাদু শিকিব পাৰে। এয়া চাওক আকৌ বেক কৰি আনিলোঁ। এই তলত যে ভৰিকেইটা ওলাই থাকিল দেখিবলৈ বেয়া লাগিব বুলি এইডোখৰ পৰা ভিডিঅ'টো ঈশ্বৰখিনি কাটি পেলাম। অকল যিডোখৰলৈকে ঠিকে আছে আমি এইডোখৰহে ৰাখিম। এয়া চাওক এই ভিডিঅ'টো মই প্লে' কৰিম। পাছফালৰ বেকগ্ৰাউণ্ডটো যদি ৱাল নহয়, এখন হাবি বা এখন পথাৰ হ'লহেঁতেন, তেনেহ'লে একেবাৰেই ধৰিব পৰা নগ'লহেঁতেন। কিন্তু পাছফালে এখন বেৰ থকাৰ বাবে অলপ ধৰিব পৰা হৈছে ভিডিঅ'টো। চিন এটা বহি গৈছে। এতিয়া আমি এক্সপৰ্ট কৰিম ভিডিঅ'টো। আৰু এক্সপৰ্ট কৰাৰ লগে লগে আপোনাৰ এছ ডি কাৰ্ড বা ফোন ষ্টৰেজত ভিডিঅ'টো সোমাই যাব আৰু আপুনি তাৰ পাছত ষ্টেটাছ দিয়ে, ফেচবুকত দিয়ে, দি থাকিব পাৰিব। ভিডিঅ'টো যদি আপোনালোকে চাই ভাল পালে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব।